টাইম পাস হয়ে যাতে এইটাই আমার বিজনেস এই বছর তো 2022 আমার লস ইসবার মানে ফ্লপ সব নাই এবছর একোৱে নাই লাইক আপনার এভরি ইয়ারতকে 20% ধরব নি চাইছেই আপুনি পূজালয় আৰু 8-10 দিন বাকি মানুহ চানু নাইয়ে বজাৰ আমাৰ বহুতখিনি লস 6 মাহ 7 মাহ এনেই দোকান সব বন্ধ গ'ল আমাৰতো কিমান ষ্টাফ এৰিব লগা হৈ আছে এতিয়া দুৰ্গা পূজা বুলি আমি এটা আশা ৰাখিছিলোঁ যে দুৰ্গা পূজাত কিবা এটা হ'ব আৰু মানুহ অকণমান মানুহৰ মনত এটা উৎসাহ আহিছিল কিন্তু এই কালি পৰহি আকৌ আমাৰ গভমেণ্টে যিটো নটিফিকেশ্যন দিলে 9টা বজাত ৰেষ্টুৰেণ্ট বন্ধ অমুক বন্ধ দুনিয়াবোৰৰ ভয় খুৱাই দিয়ে মানুহক সেইটো লৈ মানুহৰ মাজত আৰু আতংক আজিৰ পৰা একদম মানুহ নাই ৰাস্তা ঘাট চাওক আপোনালোকে পুৰা একদম কালি আপুনি যদি মানুহক ঘৰত ৰাখিবই বিচাৰে তেনেহ'লে পুৰা বন্ধ কৰি দিয়ক ইমান 6 মাহ 7 মাহ গৈছে আমাৰ লকডাউন আকৌ 6 মাহ 7 মাহৰ কাৰণে কি আছে আপুনি গোটেই বছৰটো বন্ধ কৰি দিয়ক আমি মৰিছোঁ আৰু মৰি থাকিম बाजार आपका बहुत ज़्यादा अभी लॉस में चल रहा है इसमें फैशन चेंज होते रहता है स्टॉक पूरा वो डेड स्टॉक हो जाता है और अगर नया परचेज नहीं करेगा तो वो और डेड स्टॉक हो रहा है हम लोग का मतलब हमको ऐसे लग रहा है 2021 तक ये ऐसे रहेगा लेकिन अगर ऐसे रहा तो मार्केट तो पूरा ख़त्म ही हो जाएगा बहुत ही भैया मैंने अपना थोड़ी लोग 50% डाउन चलिए बाजार मानो ना अपना लोग देखी से একদম মানুষ নাই নাই বুলি কব পাৰে যিটো ৰেগুলাৰ আমাৰ চলে তাতকৈও তলত চলি আছে এনেকুৱা কেতিয়াও দেখা নাই আৰু ইচ চাল আমাৰ কি চেল অলমষ্ট 35% যি হাই ক্লাছ কাষ্টমাৰ হ'লে যি মিডিল আপাৰ মিডিল ও কাষ্টমাৰ কি ফ্লো বহুত কম হয় বিজনেছ মেন মই লাষ্ট 40 ইয়াৰ্ছ হওঁ বিজনেছ মেন বাট মেৰি লাইফ মে সবচে লোৱেষ্ট পিৰিয়ড ভি এই যোৱাবাৰৰ তুলনাত এইবাৰ মানে বজাৰ খুবই বেয়া মানে এই পূজালৈ আজি 10-12 দিনমান আছে এই সময়ত আমাৰ ইয়াতে মানে মাৰ্কেটত মানুহ সোমাব নোৱাৰা অৱস্থা হয় এতিয়া আজি এতিয়ালৈ বহনীয়া নাই পলিচি একদম বেকাৰ হে মতলব সমাজ লিজিয়ে 10% মে হে স্টাফ লোক বহুত প্ৰব্লেম হে কাৰণ কি মালিক লোক কাট কাট কৰকে পইচা দে ৰা ওই লোক ভুখে মৰ ৰা কিতনা স্টাফ তো ছোট ছোট করে যা রা তেনকা নাই পূজা বলে একো নাই বাজার কাস্টমার আহাই নাই চলিব নোৱাৰো হৈছ ভাড়া কেনে দি ইলেকট্রিক বিল কেনে দি % नुकसान हो ही रहा है अभी जैसे अंडर गार्मेंट्स में बंगालीज लोग को तो पूजा में तो सब न्यू चाहिए वो लोग नहीं निकल रहे तो न्यू हम लोग का सेल ही नहीं हो रहा है ख़राब ही जा रहा है अच्छा तो कुछ नहीं हो रहा है अभी तक तो ये तो बिक्री नहीं मानू ना है कि कहा जाओ मानू थकले ही बिक्री बाटा हो दुर्गा पूजा बोले कि सब कुछ भीड़ थका जगह तो एकदम खाली आसे तो बेसि ना हेटू हेने का बेग एने का बेग बिक्री हो तो आनीसू सेले ना दुर्गा सनग्लास तो बहुत बिक्री है কিন্তু সেই তুলনাত মানে এইবাৰতো মানুহ নাই না অনলাইনতো অলপ বাজার ডাউন কৰিছে মানে বজাৰত যি হ'ব লাগে মানে মেক্সিমাম আজিকালি ঘৰত বহি অনলাইন কৰে কেনা বস্তু আপোনাৰ কি আগৰ যেনেকুৱা আছে চবেই বেছি বেছিকৈ লৈ গৈছিল ছিজনৰ সময়ত এতিয়া আপোনাৰ আগৰ যেনেকুৱা ছিজন আছিল এতিয়া সেনেকুৱা ছিজন নাই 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 বজাৰ নাই বজাৰ নাই বহিবই নিদিয়ে বজাৰ আৰু কেনেকুৱা হ'ব এনেকৈ বেচিব গোটেই দিন বেচিব নোৱাৰো এই সন্ধ্যা টাইমত অলপ টাইমৰ কাৰণে লগাওঁ পূজা বুলিতো একো হোৱা নাই পূজাটো নাইয়ে এইবাৰ পূজা আৰু কি হ'ব অৱস্থাটো নাইকিয়া হৈ গ'ল ঘৰত খোৱা লোৱা নাই স্কুলত মোৰ ছোৱালী ল'ৰা ছোৱালী পৰে পইচা দিব নোৱাৰো দুৰ্গা পূজা যাব বলতাই বনাই গানি লোক ঘূমনে ফিৰনে ভি নহীঁ যায়গা तो साड़ी कौन खरीदेगा पहला बात दूसरा बात यह है कि बाहर से जो गांव आते हैं कस्टमर गांव से
वो इस बार कोई नहीं आ रहा है। कपड़े का व्यापारी सब लॉस हो जाए, दिवाली में भी कोई नहीं उठेगा कुछ ज़्यादा। लोकल कस्टमर्स और वेडिंग सीजन की कलेक्शन मिला के 25% आ रहा है, तो नियरली 75% डिप है। गवर्नमेंट की तरफ से भी कोई बिजनेसमैन को स्पेशल बेनिफिट कुछ नहीं मिल रहा, हम लोग को वो टैक्स देना पड़ता है, रेंट भी हम लोग का वैसा वैसा है, स्टाफ सैलरी भी हम लोग को देना पड़ रहा है। तो जो हम लोगों को नुकसान हो रहा है, बिजनेसमैन को जो नुकसान हुआ है, उसका कौन रिपेयर करेगा? जो बिक्री अगर आ रहा है ना थोड़ा बहुत, तो 10-12 टू डेली का मास्क जरूर बिक जाता है।